তুমি অনলাইনত থাকিও মেসেজ সিন করা নাই কিয়? নেটওয়ার্ক প্রবলেম আছিল মোর। তোমার নেটওয়ার্ক প্রবলেম তো গুটে দিনেই থাকে। মই মেসেজ দিলে তুমি মোর মেসেজ বৰ নুসুয়া আৰু বেল আৰু বাকি সোৱালী বুৰৰ লগত গুটে দিনটো সেনি খাই থাকা। সোয়া একদম ফালতু কথা কবা কিন্তু মই কৈ দিছো। ও এতিয়া তো মোর কথা বৰ ফালতু লাগিবই। মই একো বুজি নোপোৱা বুলি ভাবিছা নেকি? সকলো কথাই বুজি পাওঁ মই। বুজি পোৱা তুমি মোর। সোয়া তুমি আগতকৈ কিমান সলনি হৈছা। বাট বুলিও জীৱনতো মুখত অনা নাছিলা আৰু এতিয়া কথাই কথাই ভাল বুলি কোৱা। থেই কাজিয়া কৰিবলৈ কেৱল ফোন কৰা মোক। বিৰক্তি লাগে মোৰ এইবোৰ। লাগিবই দিয়াচোন, কাৰণ এতিয়া মই পাল বিৰক্তি ধুন সকলোবোৰ হৈ গৈছোঁ তোমাৰ কাৰণে। অথচ আগতে গোটেই দিন মেছেজ দিছিলা, চিন কৰোঁতে লেট হ'লে পাগল হৈ গৈছিলা আৰু এতিয়া ৰাখিলোঁ মই ফোন আৰু মেছেজ, জীৱনতো নকৰোঁ তোমাক। দেখিলানে মই যে কওঁ তুমি সলনি হৈ গৈছা? 2 ঘণ্টা হৈ গ'ল না কল কৰিছা তুমি মোক, না এটা মেছেজ দিছা। জানো মই বিজি আছিলোঁ, সেই কল কৰিবলৈ সময় নাপালোঁ। আগতেতো যিমানেই বিজি থাকিলে কল কৰিছিলা, মেছেজ দিছিলা আৰু এতিয়া অ ছোৱালী পটোৱাৰ পিছত সকলো ল'ৰাই সলনি হৈ যায় দিয়াচোন। চোৱা কাজিয়া কৰিবলৈ ভাল লাগা না মোৰ। আচ্ছা চৰি। চৰি মাত্ৰ এবাৰ, আগতেতো বহুবাৰ চৰি গৈছিলা। আচ্ছা বাবা চৰি চৰি চৰি, অ'কে। হ'ব হ'ব, এতিয়া কোৱাৰ পিছত ক'লে কি হ'ব, আগতেতো কোৱা নাই। অ'কে বাবা, ক'লোতো এতিয়া খং নকৰিবা প্লিজ। খং নকৰিবা মানে? ইমান বৰ হৈ যোৱাৰ পিছতো তুমি ক'লা খং কৰিব নালাগে বুলি? অ এতিয়াতো একো বুলিয়েই নাভাবা মোক, জানো সকলো ল'ৰাই এনেকুৱা। চোৱা বাৰে বাৰে সকলোবোৰ ল'ৰাই এনেকুৱা বুলি কৈ নাথাকিবা। ক'লে কি কৰিবি তই কোৱাচোন? আগতেতো খং কৰিলেও বাবু জানো বুলি কৈছিলা আৰু এতিয়া সেইবোৰো নকোৱা।